কাটি ল'লোঁ টুকুৰা টুকুৰকৈ বিলাহী সেয়া যোগ কৰি দিলোঁ লগতে আৰু এটা বস্তু আছে সেইটো আপোনালোকে দেখিবলৈ পাব এয়া চাওক এই পিয়াখন আকৌ দেখুৱাইছোঁ ইয়াত মানে মই ৰুটি বেলোঁ সেয়েহে এনেকুৱা কালাৰ আপোনালোকে ভুল নুবুজিব দেই এয়া চাওক একেবাৰে সাধাৰণভাৱে বনাইছোঁ এয়া চাওক কেঁচা ধনিয়া দি দিলোঁ কেঁচা ধনিয়া দি অকণমান লৰফৰ কৰিছোঁ গেছটো একেবাৰে চিমত ৰাখিছোঁ এয়া চাওক দেখিবলৈও ধুনীয়া লাগিছে খাবলৈতো ক'বই নালাগে নহয়নে এয়া চাওক সম্ভৱ হ'লে এনেধৰণে আপোনালোকেও বনাই খাব যদি ভিডিঅ'টো চাই ভাল পাইছে প্লিজ লাইক কমেণ্ট কৰিব নতুনকৈ চোৱাসকলক মই নমস্কাৰ জনাইছোঁ আপোনালোকে ভিডিঅ'টো চাই যদি ভাল পায় প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষতে থকা বেল আইকনটো টিপি অল কৰি ৰাখিব তেতিয়া মানে মই এনেধৰণৰ কিছুমান ভিডিঅ' দিলে আপোনালোকে ঘপককৈ পাব এতিয়া মই অকণমান ষ্টাইল লগাম কেনেকৈ ষ্টাইল লগাম আপোনালোকে চাই থাকক কেতিয়াবা আপোনালোকেও ঘৰত লগাব পাৰিব মানে নিজৰ মনটো ভাল লাগিব দিয়কচোন এখন প্লেটত সুন্দৰকৈ উলিয়াই ল'লোঁ এতিয়া এয়া কি জানেনে মান ধনিয়া আগটো যে এনেধৰণে অকণমান ষ্টাইল কৰি দিছোঁ চাওক এইফালে মন কৰক কি ধুনীয়া লাগিছে দেখিবলৈ নহয়নে কেনেকুৱা লাগিলে আজি এই ৰেচিপিটো জনাবলৈ নেপাহৰিব আৰু লগতে দিনটো মানে কি কিনো কৰি থাকোঁ তাকে অকণমান কেমেৰাত বন্দী কৰি থৈছোঁ আৰু জানেই আৰু দোকানত ব্যস্ত থাকোঁ বুলি তাৰ ফাকতে আৰু কিবাকিবি বহুত বনাইছিলোঁ কিন্তু বহুতখিনি দেখুৱাবলৈ সম্ভৱ নহয় আজি এইটো ৰেচিপি কিন্তু সম্পূৰ্ণ আপোনালোকক দেখুৱাইছোঁ মই আগতে এনেধৰণে বনাই মানে ভিডিঅ' আপলোড কৰা নাই সেয়েহে আজি ধুনীয়াকৈ আপোনালোকক দেখুৱালোঁ কেনেকুৱা লাগিলে জনাবলৈ নেপাহৰিব লগতে এইফালে মন কৰক আমাৰ আলমাৰিটো বৰ ধুনীয়া ধুনীয়া মিঠাই সজাই থৈছে মই এতিয়া পাছবেলা টাইম বহি আছোঁ সিংহাসনত এয়া হৈছে লাল চাহ ৰেডি হৈ আছে এইফালে মই পোহা বনাই ল'লোঁ একদম ধুনীয়াকৈ খাম লাল চাহৰ লগত আৰু আপোনালোককো দেখুৱালোঁ যিসকলে নাজানে নিশ্চয় উপকৃত হ'ব আৰু যিসকলে জানেই আৰু আজিকালিতো টেনশ্যনেই নাই ন ইউটিউবত ইটো সিটো ওলাই থাকে এতিয়া কাষ্টমাৰ নাই দেই একদম আবেলি টাইম মানে মাজে মাজে অকণমান নাইকিয়া হয় কিন্তু ইমানো নাইকিয়া নহয় আৰু আপোনালোকে দেখিয়ে থাকে এই আচক আকৌ দেখুৱাই দিছোঁ আপোনালোকক সুন্দৰকৈ দিনটো এনেকৈ গ'ল দোকানতে বহি আৰু গম পাইছে আৰু তাতে অকণ কেমেৰাত বন্দীকৈ আপোনালোকক দেখুৱালোঁ এতিয়া খাবলৈ লৈছোঁ লাল চাহ এয়া তাৰপিছতে সকলোকে মোৰ চেনেলৰ তৰফৰ পৰা মৰম যাচিছোঁ সকলোৱে সুখেৰে থাকক তাৰে কামনা কৰিছোঁ আজি ব্লগটো ইমানতে সামৰণি মাৰিছোঁ বাই বাই